কেকে ৰুমটো কালিও গ'লো চাকিট হাউজত, তো কেকে ৰুমটোত আমি মানে কেকে যিটো সেই একেটা হেৰিতে মানে আমি সেইদিনাখন ৰাতি মানে থাকি দিলোঁ তাত। দেখ মানে কেকে কেনেকৈ খোৱা, এইটো লল, এইটো ল, এইটো এইটো শ্বট ল, এইটো শ্বট ল। ৰাতিপুৱাই আহি পেলাই ভিডিঅ' গেমটো খেলিবলৈ আৰম্ভ কৰে, একদম বাচ্চা নিচিনা তাৰমানে, গানা শুনায়ে। তো কৈছে কণ চা, তেতিয়া ক'লোঁ, আমি ক'লোঁ লুটকে সেইটো গান। সেই ভাৱটো অহা নাছিলে যে ৱাও কে কে। বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী কে কে আমাৰ মাজত নাই, বলিউডৰ চাৰু বুলি ক'ব লাগিব, সংগীত জগতৰ চাৰু কে কে আমাৰ মাজত নাই। আৰু মোৰ সৈতে আছে ইনু বৰুৱা বাইদেউ, আৰু তেওঁৰ সৈতে যিহেতু এটা ঘৰুৱা সম্পৰ্ক আপোনাৰ সৈতে এটা আছিলে, ইয়ালৈ অসমলৈ আহিলে আপোনাৰ, আপুনি লগ পায় বা আপোনালোকৰ ঘৰখনলৈ আহে, কেনেকুৱা ধৰণৰ সম্বন্ধ আছিলে আপোনাৰ সৈতে? সম্পৰ্ক মানে কে কে আৰু মোৰ দাদা কল্যাণ বৰুৱা, গিটাৰিষ্ট, যাক কেলি বুলিও কয় বহুতে, একেবাৰে 30 বছৰ হ'ল সম্পৰ্ক। দুয়োজনে একেলগেই আৰম্ভ কৰিছিলে ষ্ট্ৰাগলিং পিৰিয়ড বুলি ক'ব পাৰি। আৰু কল্যাণ দা আৰু কে কে ইপিঠি ইপিঠি নিচিনা আছিলে। কে কেৰ লগত, কে কেৰ কাৰণে কল্যাণ দাই মানে কেনেকুৱা মানে অন্তৰৰ পৰা মানে ভাল পায়। আৰু কে কেক কল্যাণ দাই, কল্যাণ দাৰ জৰিয়তে অসমলৈ আনিছিলে। আৰু অসমলৈ যিমানবাৰ আহে সিমানবাৰ মোৰ ঘৰলৈ, মোৰ বাইদেউ মিনু বনিয়া, ইন্দ্ৰবনিয়া ঘৰলৈ আহে। আমাৰ ঘৰত জলপানৰ পৰা আৰম্ভ কৰি হাঁহৰ মাংস মই বহুতবাৰ ৰান্ধি খুৱাইছোঁ। মই কে কেক লাষ্ট লগ পাইছোঁ কল্যাণ দাহঁত ক'ৰবালৈ শ্ব' কৰিবলৈ যাব, থ্ৰু গুৱাহাটী গৈছে। তাৰপিছত কল্যাণ দাই ক'লে যে আমি হেৰি খাম, হাঁহ মাংস খাম, তুমি বনাই লৈ আহা। খুব ভাল পাইছিলে, মই নাজানো ভাল পাইছিলে নাই, কিন্তু মইতো ৰান্ধি দিছোঁ মোৰ ঘৰত খাই, অঁ খাইছে। গতিকে মই লাষ্ট লগ পাওঁতে মই হাঁহ মাংসখিনি মই বাইদেউহঁত, মোৰ বাইদেউ দুইজনী এনেকৈ ভাগিন, আমি এয়াৰপৰ্টত গৈ কে কে আৰু কল্যাণ দা অকণমান সময় কাৰণে লগ পাইছিলোঁ আৰু হাঁহ মাংসখিনি পেকেট কৰি দি দিছিলোঁ। তেওঁলোকে খাইছেগৈ আৰু তাতে গৈ পেলাই, খুব ভাল পায়। আৰু আমাৰ বাইদেউৰ ঘৰত, মোৰ হিন্দু ইন্দ্ৰবনীয়াৰ ঘৰত এনেকৈ ডাঙৰটো ফ্লেট নহয়, ঘৰ নহয়, কিন্তু বিছনা মানে ঢালাই কৰি গোটেই উপা ঢালাই কৰি পেলাই শুৱে আৰু 15 দিনমান তেনেকৈ আছে। তাৰপিছত ফেমিলি টাইম এটা স্পেণ্ড কৰে, তাৰমানে কল্যাণ দাৰ ফেমিলিৰ লগত স্পেণ্ড কৰাটো সিহঁতৰ কাৰণে বহুত, কে কে কাৰণে খুব মানে ভাল লগা হেৰি। আৰু অসমলৈ যেতিয়াই আহে তেতিয়াই আমাক লগ কৰে। এনেকুৱাও গৈছে, নগাঁৱত এবাৰ লাইভ শ্ব' হৈছিলে, তাৰপিছত মই গৈছিলোঁ মোৰ এনেকৈ এগৰাকী বান্ধৱীৰ লগত, অভিনেত্ৰী, যাওঁতে কে কে সেইদিনাখন গুচি যাব। তে কে কে কল্যাণ দাই ক'লে তোমালোকে বেলেগত থাকিব নালাগে, কে কে ৰুমটো কালিও গ'ল ন চাকিট হাউজত, তো কে কে ৰুমটোত আমি মানে কে কে যিটো সেই একেটা হেৰিতে মানে আমি সেইদিনাখন ৰাতি মানে থাকি দিলোঁ তাতে। তো সেই তেনেকুৱা ধৰণৰ এটা সম্পৰ্ক আছিলে। আৰু চবতকৈ ডাঙৰ কথাটো হৈছে মই সেই ৰং চেনেলত যেতিয়া কাম কৰি আছিলোঁ তেতিয়া এই সম্পৰ্কটোৰ ওপৰত বেচ কৰিয়ে এটা চেনেলৰ কাৰণে ফ্ৰী অফ কষ্ট 24 আৱাৰ্ছ তাৰকাৰ সৈতে প্ৰতিটো মুহূৰ্ত বুলি অনুষ্ঠান এটা মই কৰিছিলোঁ। সেইটোত মই আচলতে কি কয় ব্লেংক ফায়াৰ মৰাৰ নিচিনা কথা, কল্যাণ দাক মই এনেই কৈছিলোঁ তোমালোক আহিবা, আহিবা যেতিয়া মই যদি কে কে পালোহেঁতেন শ্ব'টোৰ ইণ্টাৰভিউ ল'বৰ কাৰণে। তাৰ কল্যাণ দাই মোক ফোন কৰি পেলাই ক'লে যে কে কে কৰিম বুলি কৈছে, মই কৈছোঁ সঁচাকৈ কৈছানে, কৈছে সঁচাকৈ কৈছে, কৈছে ইনো যদি মই কিয় নকৰিম মানে, তো ঘৰৰ কথা নিচিনা। তাৰপিছত তেওঁৰ লগত মই একদম এয়াৰপৰ্টৰ ফ্লাইটৰ পৰা নমাৰ পৰা 3টা কেমেৰা লৈ ফ'ল' কৰিছোঁ, গাড়ীত আছোঁ, ব্ৰেকফাষ্টত আছোঁ, বেডৰুমত আছোঁ, তেওঁ উৎপাত কৰি দেখুৱাইছে, শু দেখ মানে কে কে কেনেকৈ শু, এইটো ল, এইটো ল, এইটো এইটো শ্বট ল, এইটো শ্বট ল, এনেকুৱা ধৰণৰ মোৰ কেমেৰামেনে মেনক কৈছে, তই গান তই গান গাচোন, কেমেৰামেন আছিলে মানৱ, মানৱেও গান গাইছে ৰুমত। এটা ধুনীয়া ঘৰুৱা মুহূৰ্তত আমি লগ পাইছিলোঁ, একদম কনচাৰ্টলৈকে আমি ফ'ল' কৰিছিলোঁ। তো সেই তেতিয়া মই আমি কথা পাতিছিলোঁ যে এটা ৰিলেশ্যন বেলেগ বস্তু আৰু প্ৰফেশ্যন বেলেগ বস্তু, কিন্তু প্ৰফেশ্যনেল ইমান ডাঙৰ প্ৰফেশ্যনেল ব্যক্তি এগৰাকীয়ে এটা ৰিলেশ্যনৰ ওপৰত বেছ কৰি এটা চেনেলৰ কাৰণে তেনেকৈ সময় দিয়াটো বহুত মানে তেওঁ সঁচাকৈ কিমান মহান হ'ব লাগিব।
আৰু বৰ অমায়িক। মানে কি হয়, তেওঁলোক কেকে কল্যাণদাক এটা ৰুম মানে দিয়া হৈছিলে, এনেকৈ ঢালাই কৰি দিয়া হয়, আৰু বাকী মানে কি সিহঁতৰ গোটেইকেইটাক মানে একেলগে দিছিলে বাইদেউহঁতে। আৰু সিহঁতৰ এটা মানে আছে ৰিংকু বুলি, সি মানে অকণ সৰু, সি মানে বহুত নাম্বাৰ ওৱান ড্ৰামাৰ আছিলে। সি মানে কি কৰে, বাইদেউৰ শুই থাকে, শুই থকা সময়ত সিহঁতি কি কৰে, গৈ পেলাই গুড মৰ্ণিং আণ্টি বুলি কৈ পেলাই একদম ভিন্ন আৰু বাইদেউৰ মাজতে বহি লৈ ৰিম'টটো ক'ত বুলি ভিডিঅ' গেম টিভিত খেলি থাকে। 15 দিনমান আছে ন, তো বাইদেউ মানে কৈ ইচ্ছা ৰাতিপুৱাই আহি পেলাই ভিডিঅ' গেমটো খেলিবলৈ আৰম্ভ কৰে, একদম বাচ্চা নিচিনা তাৰমানে। কাৰবাৰবিলাক তেনেকুৱা, তাৰমানে একেবাৰে এইটো ভাৱ নাহে যে তেওঁলোক বাহিৰা মানুহ, তেওঁলোক ইমান ডাঙৰ ব্যক্তি, সেই বস্তুটো নাই। আমি জলপান খাইছোঁ, কিবা দিছোঁ, কি খাবি আজি সুধিছোঁ, চব যেনেকৈ আমি ঘৰৰ মানুহখিনিয়ে ঘৰৰ খানা যেনেকৈ আমি অসমীয়া খানা খুৱাওঁ তেনেকৈ ধৰণেকেই খাই গৈছে। মইতো ক'লোৱে, মই হাঁহ মাংস মোৰ হাতেৰে এবাৰ নহয় কেইবাবাৰো খাইছে। মোৰ ঘৰত বহি, মোৰ কাৰ্পেটত বহি ভঙা হাৰমনিয়াম এটা গোটাই দিলোঁ, তাৰমানে কেকে ভাত খাব মাতিলোঁ, কেকে গোটেই টীমটোক আৰু ভাত খাব মাতোঁতে আৰু মোৰ কাৰ্পেটখনৰ ওপৰতে বহিলে। বহাৰ পিছত মানে মই ক'লোঁ এক গানা সোনাইয়ে, তো কৈছে কণ চা, তেতিয়া ক'লোঁ, আমি ক'লোঁ লুটকে, সেইটো গানটোতে বহুত হিট হৈ আছে। তেতিয়া মানে কল্যাণদাক মানে কৈছে কৰ্ড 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 কৈ আছে, মানে কৰ্ড ধৰিব লাগে এনেকুৱা কিবা এটা কৈছে। তে কল্যাণদাই গীটাৰখন নিয়া অনা নাই আমাৰ ঘৰলৈ। তে মই মোৰ ফটকৈ মাথা মূৰত আহিলে যে নহয় হাৰমনিয়াম এটা আছে ওপৰৰ ঘৰত, মই ক'লোঁ ৰ'বা মই আনি দিছোঁ হাৰমনিয়ামটো। যে হাৰমনিয়ামটো মানে তেওঁৰ মাত বেলেগ, হাৰমনিয়ামটো বেলেগ, কাৰণ একদম বেয়া হাৰমনিয়াম, ভাঙা হাৰমনিয়াম, একেবাৰে অৰ্ডিনেৰী। তাৰপিছত আৰু কেকে খুব হাঁহিছে যে এইটো মই কেনেকৈ বজাব পাৰে, কেনেকৈ বজাই গাম। তেতিয়া আকৌ মই কৈছিলোঁ যে আপ বজাকেটো দেখো, আপ মালুম পাৰেগা কেকে কিতনা বাৰা ছিংগাৰ হে, এনেকৈ ধৰণেকৈ আমি ধেমালি ধৰা, খুব হাঁহিছে, ফূৰ্তি কৰিছে বহুত। ৰাতিলৈকে প্ৰায় 1:30-2 আমাৰ ঘৰত আছে, গান গাইছে, খানা চানা খাইছে। মানে সবতকৈ ডাঙৰ গুণটোৱে হৈছে কেকেৰ অতি ভদ্ৰ, অতি ভদ্ৰ, আৰু খোৱা বোৱাৰ পৰা আৰম্ভ কৰি গোটেই বস্তুখিনি খুব ছিষ্টেমেটিক। আৰু এনেই যে চেলবেলাই থাকে তেনেকুৱা নহয়, এটা গ্ৰেট পাৰ্চনেলিটি। আৰু মোৰ দাদাও মানে শ্বক হৈ আছে, কালিৰ পৰা আমি ফোনত এবাৰ দুবাৰ পাইছোঁ মাত্ৰ, কথা পাতিব পৰা অৱস্থাত নাই। বহুতে মোক কৈ আছে তেওঁ কল্যাণদাৰ ফোন নাম্বাৰটো লাগে যিটো লগত আছিলে, কিন্তু মই সবকে কৈছোঁৱে যে আমিয়ে পোৱা নাই। আৰু এতিয়া অলপ আগতে 3:00 কল্যাণদা ফ্লাই কৰিছে বম্বে, তাত এৰেঞ্জমেণ্টখিনি কৰিবৰ কাৰণে। আৰু মই আৰু বাইদেউ এইটোৱে কথা পাতিছোঁ, কেকে নাই মানে কল্যাণদাই কেনেকৈ কি কৰিব এতিয়া, মানে কল্যাণদাৰ কাৰণে চিন্তা কৰিছোঁ মানে আমি, কাৰণ অতি ভাল ফ্ৰেণ্ডশ্বিপ আছিলে, বুজা পৰা আছিলে, ককায়েক ভায়েকৰ নিচিনা ৰিলেশ্যন আছিলে। ক'লোৱে গুৱাহাটী এয়াৰপৰ্টত, তেওঁলোক আজি বেছি দিনৰ কথা নহয়, ক'ভিডৰ আগত চৰি, কিবা শ্ব' কৰিবৰ কাৰণে যাব, কিন্তু গুৱাহাটী এয়াৰপৰ্টত অলপ সময় ৰ'ব। তেওঁ কল্যাণদাই ক'লে ইনুক কচোন, বাইদেউক ক'লে ইনুক কচোন হাঁহ মাংস অকণমান বনাই লৈ আহিবলৈ। মই হাঁহ মাংস বনাই বাইদেউ মই এনেকৈ গাড়ী লৈ পেলাই এয়াৰপৰ্ট গৈছোঁ, কেকে চেকেক পাইছোঁ, সেইবিলাক ফটো আছে মোৰ তাত। তো আমি গৈ পেলাই হাঁহ মাংস দিছোঁ, তেতিয়া লাষ্ট পোৱা ফটো চটো তুলিছোঁ, হেৰি কৰিছোঁ। আৰু ভাল লাগে মানে কি, হেই ইনু এনেকৈ কৰি ইমান ধুনীয়াকৈ, মানে এনেকুৱা লাগে মানে এজ এ ব্ৰাদাৰ, নিজৰ ভাৱ এটা। আৰু আমি বহুতবাৰ পাইছোঁ যে আচলতে সেই ভাৱটো অহা নাছিলে যে ৱাও কেকে, সেই ভাৱটো অহা নাছিলে। জানো কেকেটো আৰু জানোৱেই আৰু কিমান ডাঙৰ ছিংগাৰ, ফেভৰেট ছিংগাৰ, আৰু এনেকৈ মানুহ ঢুকাই যোৱা কথাটো কালি কল্যাণদাই কৈছে। আমি দুটাই বোলে কথা পাতি আছিলোঁ যে আমি তই গান গাই থাকোঁতে মই বজাই থাকোঁতে আমি এনেকেই চাগে কেতিয়াবা মৰিম, ষ্টেজতে মৰিম চাগে। কৈছে কেকে সঁচাকৈ গুচি গ'লে, এনেকেই কান্দিছে, দুখ কৰিছে। হয়, এয়া আছিল ইনু বৰুৱা বাইদেউৰ মন্তব্য, কিয়নো এক ঘৰুৱা সম্বন্ধৰে বান্ধ খাই আছিলে আৰু ইতিমধ্যে সকলো পৰিয়াল অনুৰাগী তথা দেশবাসীয়ে শোকস্তব্ধ হৈ পৰিছে, কেকে মৃত্যুক সাধাৰণভাৱে ল'ব পৰা নাই।